লক্ষীৰঞ্জনে উত্থাপিত অভিযোগ অনুসৰি এই গীতিকাৰ সুৰকাৰগৰাকীয়ে সৃষ্টি কৰা ৰিপ ৰিপ বতাহ বলেনে গীতটোৰ সুৰ আৰু সংগীত ব্যৱস্থাপনা চুৰ কৰি মানস ৰবীন আৰু সীমান্ত শেখৰে তেওঁলোকৰ গগৈদা শীৰ্ষক গীতটোত ব্যৱহাৰ কৰিছে। উল্লেখযোগ্য যে কৃষ্ণমণি চুতীয়াৰ সংগীত পৰিচালনাত ৰিপ ৰিপ বতাহ বলেনে গীতটোত কণ্ঠদান কৰিছিল কণ্ঠশিল্পী অনুপম শইকীয়া আৰু বৰ্ণালী শইকীয়াই। প্ৰসংগক্ৰমে দেওবাৰে মানস ৰবীন আৰু সীমান্ত শেখৰে নিজৰ গান চুৰিৰ অভিযোগত পৰস্পৰে পৰস্পৰক দোষী সাব্যস্ত কৰিছিল। কেৱল ইমানেই নহয়, ৰাজ্যৰ সংগীত ক্ষেত্ৰলৈ বদনাম মাতি অনা বুলি অভিযোগ কৰি মানস ৰবীনে শ্ৰেষ্ঠ অশালীন গায়কৰ বঁটা আৰু শ্ৰেষ্ঠ সংগীত ডকাইতি বঁটা আগবঢ়াব বুলি সাংবাদিকৰ আগত ঘোষণা কৰিছিল। আৰু এইবাৰ আমি আপোনালোকক শুনাবলৈ লৈছো মানস ৰবীনে কি কৈছিল। মোৰ গীতটো ডকাইতি কৰিছে অসমৰ জনপ্ৰিয় শিল্পী সীমান্ত শেখৰে, আৰু সীমান্ত শেখৰক এই বছৰৰ শ্ৰেষ্ঠ গানৰ ডকাইত বঁটাটি প্ৰদান কৰি মই কাকো পিটিব নোৱাৰোঁ এই দুষ্কাৰ্য কিয় কৰিছা বুলি। গানৰ ডকাইত তেখেতক প্ৰদান কৰিব বিচাৰিম আমাৰ স্বনামধন্য গীতিকাৰ কেশৱ মহন্ত দেৱৰ এখন গীতৰ পুথি, হীৰেণ ভট্টাচাৰ্যদেৱৰ এখন গীতৰ পুথি, হীৰেণ গোহাঁই ডাঙৰীয়াৰ সুৰ কৰা এখন গীতৰ স্বৰলিপি, যাতে তেওঁ গান ক'তো চুৰি বা ডকাইতি কৰি ফুৰিবলগীয়া নহয়। যে খঙৰ ভমকত দুশমান লগাই দিওঁ নেকি, এইটো অসংবিধানিক হ'ব, কিন্তু মন গৈছিলে যেতিয়া মোৰ গীত এটা চুৰ কৰি বেলেগৰ নামত প্ৰকাশ কৰি গাইছে, মোৰ ভাই হিচাপে চৰিয়াৰো অধিকাৰ আছে, কিন্তু সেইটো কৰিলে অসংবিধানিক হ'ব। কাইলৈ পৰহিলৈ আপোনালোকে নিউজ কৰিব যে মানস ৰবীনে প্ৰহাৰ কৰিলে আমুকক তামুকক তামুকক তামুকক। আৰু এইদৰে মানস ৰবীনৰ মন্তব্য এই বিতৰ্ক ৰাজ্য তোল পোৱাৰ লগোৱাৰ সময়ত সুৰকাৰ লক্ষীৰঞ্জনৰ নতুন বিস্ফোৰণ। যে সীমান্ত শেখৰে মোৰ এটি গীত ৰিপ ৰিপ বতাহ বলেনে গাৰ্লছ চাৰ্ডলৰণে, এইটো মই 2003 চনত ৰঙামণি বুলি এটা এলবাম কৰিছিলোঁ, য'ত প্ৰডিউচাৰ আছিল আমাৰ অমল পাঠক আৰু মিউজিক ডাইৰেক্টৰ আছিল কৃষ্ণমণি চুতীয়া। ইয়াতে মোৰ নিজৰ চৰচিত গীত মোৰ কথাসুৰ ৰিপ ৰিপ বতাহ বলেনে গাৰ্লছ চাৰ্ডলৰণে, এই গানটো মই কৰিছিলোঁ 2003 চনত, অনুপম শইকীয়া আৰু বৰ্ণালী কলিতাই গাইছিল। এতিয়া কথা হ'ল, সেই সুৰ গানটো 2012 চনত সীমান্ত শেখৰে মোৰ ঈশ্বৰত কিবা কাম কৰিব আহিছিল, সেই গানটো খুব ভাল পাই লৈ গৈছিল চিডি এখনত, কৈছিলে মোক যে গানটো মোক তুমি দিয়া, মই ভাল লাগিছে, মই ৰিমেক কৰিম আৰু মই যেতিয়া কৰিম তোমাক মই জনাম। কিন্তু মোৰ আটাইতকৈ দুখ লাগিছে সি মোক একেবাৰে নজনালে, আৰু গানটো দেখিছোঁ সেইদিনাখন ইউটিউবত দেখি বহুত দুখ লাগিছে যে সি বেলেগ কোনোবা এজনৰ নামত, তাৰমানে গীতিকাৰ সুৰকাৰ বেলেগ নামৰ নামত তাৰমানে গীতটো সি নতুনকৈ নিৰ্মাণ কৰিছে। তাৰপিছত এইটো দেখাৰ পিছত আজি হঠাৎ দেখিলোঁ যে টিভিত বাতৰিত দেখিছোঁ যে মানস ৰবীনৰ লগতো তাৰ কিবা এটা বিতৰ্ক সৃষ্টি হৈছে, মানস ৰবীনে তেখেতক কিবা ডকাইত বুলি এনেকুৱা।